নমস্কার, আজি 21 তারিখ। আপোনালোকে কোন তাৰিখে চাই আছে মই নাজানো, কিন্তু মই যোনদিনা ভিডিঅ'টো বনাই আছিলোঁ 21 তাৰিখ, আৰু 21 তাৰিখে আমাৰ তিনিচুকীয়াৰ প্ৰগ্ৰেমটো আছিলে, সেইবাবে আমি এতিয়া তিনিচুকীয়ালৈ ৰাওনা হৈছোঁ। মই ওলাইছোঁ আৰু এয়া মোৰ বন্ধু ৰবুল আৰু এইটো মুস্পিক হাই, আৰু ৰিংকুকা গৈছে, তো আমি এতিয়া ওলাইছোঁ আৰু কি হয় নাজানো প্ৰগ্ৰেমটো, তেল ভৰাব লৈছোঁ। চকলাটিং পাইছো আৰু আধা ঘণ্টা মানৰ পিছত যোৰহাট পাৰ হৈ যাম ছেকেণ্ডত। ব্লগটো বনাই আছো, বনাই থাকিম। জয় জিন্দাবাদ। ইতিমধ্যে আমি কাজিৰঙা ইউনিভাৰ্চিটি পাই গলো, আপোনালোকক দেখাইছো। আমি এইখনতে পঢ়িছিলোঁ আচলতে, যদিও পৰা এইটো মিছা কথা হয়, পি এইচ ডি ল'ব নালাগে। তো আমি আগলৈ গৈ থাকিম, আপোনালোকক দেখাই থাকিম কি কি হয়। জয় জিন্দাবাদ। জয় জিন্দাবাদ, এইটো ক'ৰ ট্ৰেইন হ'ল বাৰু? এইটো মই উলিয়াইছো। জয় জিন্দাবাদ। বৰ্তমান আমি টিয়ক পালোহি, আৰু টিয়কত আমি এতিয়া চাহ একাপ খাই লওঁ বুলি ভাবিছো। তো বলক চাহ একাপ খাই লওঁ। জয় জিন্দাবাদ। জয় জিন্দাবাদ। চাহো খাইছো, এইটো আপোনাৰ চাহ আৰু এইটো মতিচুটকি লাড্ডু বুলি কয়। ইতিমধ্যে আমি চাহ এটা খালোঁ। এই মাজিটোৰ এই চিনাকি দাদাজনক লগ পাই গ'লো। আপোনাৰ নামটো কৈ দিয়ক, আপোনাৰ হোটেলখনৰ নামটো কোনত আছে? তো আহিব কেতিয়াবা? আহিছো দে, বাই বাই। তৰাইজ, আমি এতিয়া শিৱসাগৰ সোমাইছোঁ, এই জাজিৰ মাজতে আছোঁ, এই জাজিৰ পৰা শিৱসাগৰ। তো বন্ধুসকল, বৰ্তমান আমি উপস্থিত হৈছোঁ ঐতিহাসিক নামদাঙৰ শিলসাগৰ ওচৰলৈ। এখন চাই যাওঁ বোলো কেনেকুৱা হৈ আছে, বোলো আপোনালোকৰ শিলসাগৰটো দেখাই আহোঁ। তো এইখনে হৈছে নামদাঙৰ ঐতিহাসিক শিলৰ সাঁকো। এই সাঁকোডাল আচলতে 1705 চনত আহোম ৰজা ৰুদ্ৰসিংহৰ দিনত বনোৱা হৈছিলে, আৰু ইয়াৰ এটা বৈশিষ্ট্য হৈছে যে এখন এটা শিলৰ দ্বাৰাই তৈয়াৰী, আৰু এখন বংগদেশৰ কাৰিকৰৰ হাতত বনোৱা হৈছিলে। চাওকচোন কি ধুনীয়া কাৰিকৰী বিদ্যা ইয়াত ওলাই পৰিছে। আচলতে এখন চেফা কৰি দিব লাগে ধুনীয়াকৈ, যাতে আমাৰ কাৰিকৰীটো ওলাই যায়। এইখন আচলতে আমাৰ কাৰণে এটা আপুৰুগীয়া সম্পদ বুলি আমি ক'ব লাগিব। আৰু ইয়াৰ দৈৰ্ঘ্য হৈছে 60 মিটাৰ আৰু প্ৰস্থ হৈছে 6.5 মিটাৰ, আৰু এই উচ্চতাটো হৈছে 1.7 মিটাৰ। আচলতে এইটো আমাৰ কাৰণে এটা আপুৰুগীয়া সম্পদ হয়। আমি ইয়াৰ ধুনীয়াকৈ এখন সংৰক্ষণ কৰিব লাগে, সংৰক্ষণ হৈ আছে বাৰু, খালি তল টুকুৰা চাফা কৰি ধুনীয়াকৈ উলিয়াই দিব লাগে। আচলতে সেয়াই ক'ম আৰু। ইতিমধ্যে আমি ডুমডুমা আহি পাইছোহি, আৰু তাৰ আগতে কিবা এটা খাই লওঁ বোলো। এন এছ 37 ধাবাত অকণমান ৰৈছোঁ, কিবা এটা খাই লওঁ। অলপ যাওঁ ভিতৰত। তো নমস্কাৰ ৰাইজ, ভিডিঅ' কৰিবলৈ থাকি গৈছিলোঁ। আমি ভাত চাত খালোঁ, তাৰপিছত আহিলোঁ। প্ৰথম বাহিৰে আমি হলটো চাইলোঁ য'ত মানে প্ৰগ্ৰেমটো হ'ব। এতিয়া আমি হোটেলত আছো, এ চি ৰুমত ধুনীয়াকে আছো। তাৰপিছত এতিয়া অলপ দেৰি পিছত আমাক মাতিব, ফোন কৰিব, নিবলৈ আহিব। তাৰপিছত যাম আৰু, তাৰপিছত চাওঁ কি হয়। মেকআপ কৰি লৈছো, মেকআপ মানে মুখত আকৌ একোৱে অনা নাই, একদম একদম প্লেইন। আমি ন' মেকআপত আছো, যাওঁ আৰু পাৰফৰ্ম কৰিম, কি হয় এতিয়া নাজানো আৰু। মোৰালে ভয় আছে, একদম লগা নাই পিছে, মোৰ লগা নাই, মোৰ অকমান ফাটি আছে ইমানেই। হ'ব, এইবোৰ নকবি, লাষ্ট পাম তুমি বাৰু, প্ৰগ্ৰেমৰ পিছত লগ পাম, বাই বাই। Rupal Patra, Badmash Guru, YouTuber on the stage, give a huge round of applause for Mr. Rupal Patra. He will be felicitated by Kaisan and a token of love from our member. Next, I would like to hand over the microphone to our YouTubers, Mr. Syed Majidur Rahman and Mr. Rupal Patra. It's all yours now. নমস্কাৰ ৰাইজ, পোন প্ৰথমতে আমাক ইয়ালৈ নিমন্ত্ৰণ কৰি অনাক, আৰু এই ফেশ্বন শ্ব'টো অৰ্গেনাইজ কৰা টীমটোক আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে কওঁ যে আচলতে মাইকত কোৱা অভ্যাস নাই যে, সেইকাৰণে এনেকুৱা হৈছে আৰু, মানে অকণমান নাৰ্ভাছ হৈ আছে, ভিতৰত ফাটি আছে মানে অকণমান। আপোনালোকে দেখিছে মই ধুনীয়াকৈ কথা কৈ আছো, খোজো কাঢ়ি আছো, থিয়হিও আছো, কিন্তু ভিতৰি মই অলপ মানে
5,000 and 10,000 and 50,000 পিছদিনা মই এটা বুদ্ধি লগালো মই দাড়ি আৰু মুছ লগাই কিল এটা লগাই গলো গৈ পেলাই কলো গে টিভি দোকান কি বোলো দাদা এই টিভিটো নাম কি মান চাই হ'ল তাৰপিছত তাৰপিছত কি ক'লে কচোন কি ক'লে থাকে মালিকক কথাটো আহিব নালাগে যেন নকৰিছে মই ঘৰলৈ আহিলো কিন্তু ঘৰলৈ মই বোলে ভয় লাগিছে তেনেকুৱাতে মই বুদ্ধি এটা খেলালো কি বুদ্ধিটো খেলালো মানে কি মই ঘৰলৈ কেনেকৈ সোমালো কচোন কেনেকৈ মই এনেকৈ সোমালো টিভি দোকান পৰা আন্দা টিভি দোকান পৰা আন্দা মই ভাবিলো যে মোৰ মুখখন দেখি সিহঁতি চিনি পাই যায় সেইকাৰণে মই গোফাযোৰ ললো গোফাযোৰ লৈ মই এনেকে এনেকে গলো ধুনীয়াকে মুখখন থাকি এনেকে নাজানে ছোৱালীয়ে কেনেকে দেখা এনেকে এনেকে দোকানটোৱে কৈছে চাগে আহা ধান এইটো 10,000 এইটো 20,000 এইটো 30,000 কিন্তু তোমাৰ যদি পইচা নাই নালাগে ভিতৰত লৈ যোৱা সব মানুহ ভাবা নিচিনা হয়তো সি কলে যে বোলে তোৰ নিচিনা মুখ গাধ এটাই মাইক্ৰ এটা এটাই সদায় এটা টিভি বুলি কৈ থাকিব পাৰে ক্ষমা কৰিব ৰাইজ মোৰ বন্ধুজনে তেখেতে নিজৰ ওপৰতে ৰচনাখন গাই দিছিলে অকণমান চিৰিয়াছ হৈ যাওঁ বহুত ধেমালি কৰিলো আমি বিচাৰো বা নিবিচাৰো ফেশ্বন আমাৰ প্ৰত্যেকৰ মাজত লুকাই থাকে মোৰ মাজততো দুই তিনিটাকে লুকাই আমি সৰুৰ পৰা ফেশ্বনৰ লগত জড়িত মইতো জন্মৰ পৰা একদম অকণমানি জড়িত হেৰি ডাইনে পাহৰি গৈছে নহয় দুনিয়া ছোৱালী দেখিলে তোৰ বেমাৰটো আগৰ পৰাই আৰু তুমি এনেকে নাচাবচোন মোক বিভিন্ন প্ৰকাৰ ৰঙা বগা কোলা সৰু ডাঙৰ বহুত বিভিন্ন প্ৰকাৰৰ ফেশ্বন থাকে তো ফেশ্বন কৰোঁতে কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগে বৰ ধৰণৰ মেইন ছেফটি বেল্ট লাইফ জেকেট এইবোৰ পিন্ধিয়ে ফেশ্বন কৰিব লাগে আলে দেই মই কৈ দিছো এটা অসহ্য ঘটনা আমাৰ লগত হৈছিলে মানে মোৰ লগত আজিৰ পৰা ডেৰ বছৰ মানৰ আগতে যেতিয়া মোৰ ডুবাই গৈছিলো ডুবাই কেতিয়া গৈছিলো ডুবাইটো যোৱা নাই কিন্তু মানে যে টিপ গেট আহিছো ন ডুবাই চুবাই ডাউনলোড মানে লেভেলটো বাঢ়ি যায় কথাটো হ'ল মই ডুবাইখন মেপৰ বাহিৰে কৈছো দেখা নাই মই টিভিত দেখিছো কিন্তু চব মই কৈছো বুলি কৈ দিয়ে আচলতে যেতিয়া নেকি ডেৰ বছৰ মানৰ আগতে আমি ডুবাই গৈছিলো মই কৈ থাকো ডুবাই মই ৰাতিপুৱা ইয়াত খালে দিনৰ ভাগ ডুবাই দুপৰীয়া আকৌ ঘৰত নেপাওঁ মই ডুবাই এয়াৰপৰ্টত নামি মই বোলো অকণমান টয়লেটৰ পৰা ফেশ্বন এটা কৰি আহোঁ মই কৰি আহোঁ বুলি ভাবিলো দেই পেনৰ চেণ্ডেল খুলোতে মোৰ ফেশ্বনত লাগি ধৰিলে নহয় শুনিলো আপোনালোকে ফেশ্বন আমিও কৰিব পাৰোঁ আমাৰ যদি পেনটো ইয়াৰ পৰা এলে মই কাটি দিওঁ সেইটো এটা ফেশ্বন হৈ যায় সেইটো ফেশ্বন হয় কিন্তু তাৰ কাৰণে চলমান খান হ'ব লাগিব নহয় চলমান খানৰ কথা কওঁতে মই এটা কথা মনত কৰিলে কি তই মুম্বাইলৈ যাম বিচাৰি গৈছিলে ন গৈছিলো বাৰু কি হ'ল মানে বহুত দীঘল কাহিনী ক'লে পুৰা 5 মিনিট লাগি যাব 5 মিনিট আৰু বহুত দীঘল হ'ব কওক মানে আমাৰ বৰ্তা থাকে ন অমিতাভ বচ্চন বৰ্তা তেওঁলোকে নগ'লে কেলে অমিতাভ বচ্চন তহঁতৰ বৰ্তা নি বৰ্তা গলো ডালগে গলো বেয়ে তহঁতৰ বৰ্তা আছিলে গলো কলিং বেলটো টিপিলো এক্টিঙৰ অকণমান চখ আছিলো ছাৰ কলিং বেলটো টিপিলো ছাৰ ওলাই আহিলে ছাৰক মই এনেকে চালো ছাৰে মোক এনেকে চালে তাই ইমান ওখ নহয় ওখ নহয় ছাৰ টপ ফ্লৰত আছিলে চৰি ছাৰ সুধিলো ছাৰ মই আসাম চাই আহো মুঝে কুছ কাম দিছে ছাৰে ক'লে অ ভাই বহুত দিম না বহুত দিব বহুত হয়
আমি যেহেতু ইউটিউবার হয় তো আমার দায়িত্বটা পালন করলো নেকি রাইজ তো আমার প্রোগ্রামটা ইতিমধ্যে শেষ হয়েছে আপনাদের দেখেছে না নাই দেখা কিন্তু ইয়াত বহু মানুষ আছে থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ লাভ ইউ তো আমার চ্যানেল দুটো আছে এটা হয়েছে বাটফাঁস গুরু ভাইস আর এটা হয়েছে বেবরী ভাইস আপনাদের সামনে চাব পড়ে তার আমি মানুষ কমাবলে অল্প চেষ্টা করো কিমান নকল হয়েছে না জানো আপনাদের চাব ধন্যবাদ ৰাইজ আমি ষ্টেজ প্ৰগ্ৰেম কৰিলোঁ এতিয়া ঘূৰি আহিছোঁ ঘূৰি আহি ভাতটো খাইছোঁ ভাতটো খাই গ'ল
ভালেই হ'ল ষ্টেজ প্ৰগ্ৰেমটো বিৰাট ভাল লাগিলে আৰু ইয়াৰ পৰা আমি মই দীপটোক দেখি ইয়াৰ পৰা থেংক ইউ এটা ক'ম আৰু চৰিও ক'ম আমাৰ নানী এগৰাকীৰ গাটো ভাল নাই সেইকাৰণে ঘূৰি আহিব লগা হ'ল তেখেতে ৰখাইছিলে আমি আচলতে মনে মনে গুচি আহিছোঁ চৰি দীপজ্যোতি ৰুবুল কিবা এটা কৰি দিছোঁ দীপজ্যোতি তুমি ৰখিবলৈ কৈছিলা কিন্তু নৰখিলোঁ তাৰ কাৰণে বেয়া নাপাবা আৰু অকণমান আহিব লগা হ'ল মানে ঘৰৰ অৱস্থা মানে দাদাইটো অকণমান প্ৰব্লেম আছিলে ঘৰৰ ফোন আহিলে কেনে গুচি আহিব লগা হ'ল আৰু এই ভিডিঅ'টোকেদি তোমাক চৰি বুলি কৈছোঁ আৰু বহুত বহুত থেংক ইউ যে এনেকৈ নিমন্ত্ৰণ কৰি আনিলা তাৰ কাৰণে বহুত সন্মান পালোঁ বৰ মৰম পালোঁ আৰু ভাল লাগিলে এনজয় কৰিলোঁ থেংক ইউ তো নমস্কাৰ ৰাইজ কালি ৰাতি আমি ঘূৰি আহিলোঁ আৰু কিছুমান অসুবিধা আছিলে সেইকাৰণে ঘূৰি আহিব লগা হ'ল আৰু ৰাতি ব্লগ বনাব নোৱাৰিলোঁ কাৰণ আন্ধাৰ হৈ আছিলে আৰু আমাক ডুমডুমালে মতাৰ বাবে আজি আমাৰ ফেশ্বন শ্ব' যোনটো অৰ্গেনাইজ কৰিছিলে তেওঁলোকক আমি বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাক বহুত বহুত মৰম দিছে তেওঁলোকে তাৰ বাবে বহুত বহুত ধন্যবাদ বহুত সন্মান দিলে আপোনালোকে বহুত বহুত ভাল লাগিলে আমাৰ ডুমডুমা গৈ আপোনালোক বহুত ভাল মানুহ হয় আৰু এটা কথা কওঁ আমাৰ যোনটো ষ্টেজ প্ৰগ্ৰেমৰ আমি দেখাইছোঁ সেইটো অকণমানহে দেখাব পাৰিছোঁ কাৰণ আমাৰ ষ্টেজ প্ৰগ্ৰেমটো প্ৰায় 25 মিনিটমান হৈছিলে কিছু কিছু অংশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা হ'ল জনাব আপোনালোকে সেয়াই আৰু ধন্যবাদ বাকী তালৈ মাতি আনি মানে ইমান মৰম দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ বহুত ধন্যবাদ আৰু বহুত বেছি ভাল লাগিলে আমাৰ থেংক ইউ তো আমাৰ প্ৰগ্ৰেমটো ইতিমধ্যে শেষ হৈছে আপোনালোকে দেখিছেনে